Ordinary, ordinary, ordinary. Who buy cano? I did buy it. No college, all lah. I will buy cano. Loaded, ne? Kiva. Column to the option. Loaded, one. ইয়াতে মোৰ গ্ৰুপ আছিল, গ্ৰুপ কৰি মানে টকাটো লৈ আহিছিলোঁ। টকাটো লৈ আহি ৰাস্তা নিছিলোঁ, মাত্ৰ তিনিজন ল'ৰা আহি মানে মোক হেঁচামাৰ ধৰিলে, বাছ হাতীয়াটো দেখালে, মাৰিছে। কিন্তু মোৰ টকাটো মোৰ বেগত নাছিল, বেগটো কাঢ়ি লৈ গ'ল। যেতিয়া চাগে এটা গম পাইছিল নেকি, লগত টকাত খুচৰিছে, হেঁচামাৰ ধৰি পকেটো ওলাই লৈ গ'ল, এটা পকেটৰ পৰা পইচা লৈ গ'ল। কিমান পইচা আছিল? মানে 38,645 আছিল যিখিনি লৈ গৈছে। পিষ্টলটো পৰি গৈছে? পিষ্টল চাগে পৰি গৈছে, এইটো পৰিয়ে গৈছে, পিষ্টলটো পৰি গৈছে। ছাত্ৰ আজি আমি কেন্দ্ৰীয় উপসভাপতি মই আৰু সভাপতিক্ৰমে নলবাৰী জিলাৰ সাধাৰণ সম্পাদক সভাপতিকে কৰি বিষয়ভাৱে আমি সাংগঠনিক কামত আমি কুমাৰ ভাস্কৰ বৰ্মা সাংস্কৃতিক বিশ্ববিদ্যালয় বহি থকা অৱস্থাত দেখিলোঁ যে এই দিন দিবৰতে বন্ধন বেংকৰ কৰ্মচাৰীৰ পৰা তিনিজন দুৰ্বৃত্তই বাইকত আহি মানে তেখেতক প্ৰহাৰ কৰি মাৰ মানে হত্যা কৰি মানে কি ধনখিনি নিয়াৰ মানে চেষ্টা কৰিছিল। কিন্তু তেখেত হয়তো তেখেতৰ নিজৰ চেষ্টাত তেখেত বাচি গ'ল আৰু তাত পৰি ৰ'ল পিষ্টলটো। কিন্তু এনেকুৱা ঘটনাৰ কাৰণে আমি আমাৰ সাধাৰণ মানুহখিনি নিৰাপত্তাটো আমিতো এতিয়া অনুভৱ কৰিছোঁ, যাৰ পৰিপ্ৰেক্ষিতত আমি আমাৰ সদৌ অসম কলিতা জনগোষ্ঠী ছাত্ৰ সন্থাই এই ঘটনাটো তীব্ৰ গৰিহণা দিছোঁ। লগতে আমি নলবাৰী অধীক্ষক মহোদয়ক আমি কৈছোঁ ইয়াৰ বিৰুদ্ধে তীব্ৰ তদন্ত আৰম্ভ কৰক আৰু দোষীক কৰায়ত্ব কৰি শাস্তি প্ৰদান কৰক।